মহাংগ্রাম আজি মিজোরামের নির্বাচনী ফলাফল কালি চারিখন রাজ্যের ফলাফল ঘোষণা করা হয়েছিল আর এটা আমি লই আছি মিজোরামের নির্বাচনী ফলাফল আট বাজার লগেলগে ভোট গণনা আরম্ভ হব ইতিমধ্যে আমার সাংবাদিক সকল সাজু হয়ে আছে আমার সাংবাদিক প্রতিটি ভোট গণনা কেন্দ্রত আছে আর আমি সকল শেহতীয়া খবর আপনার জানাই যাম এয়া আমি আইজলেরপা পুনপটিয়াকৈ দৃশ্য দেখাইছো গণনা কক্ষত প্রবেশ করেছে বিষয়া কর্মচারী সকল নির্বাচনী বিষয়া কর্মচারী সকল কাউন্টিং এজেন্ট পোলিং এজেন্ট সকল প্রবেশ করেছে আর সাজু হয়েছে নিরাপত্তার ব্যবস্থা করা হয়েছে যদিও শান্তিপূর্ণ রাজ্য মিজোরাম তথাপিও নিরাপত্তার কটকটিয়া ব্যবস্থা করা হয়েছে তিনি তারিখে তিনি ডিসেম্বর তারিখে মিজোরামের নির্বাচনী ফলাফল আন চারি রাজ্যের সঙ্গে ঘোষণা করার কথা আছিল কিন্তু মিজোরামের বাসিন্দাসকলে দীঘলীয়া সময়ের পর এই গণনার দিন ভোট গণনার দিন পিছাই দিবর অনুরোধ জানাই আছিল আর সেই অনুরোধের প্রতি সঁহারি জানাই ভারতের নির্বাচন আয়োগে এদিন পিছুয়াই দিয়ে অর্থাৎ চারি ডিসেম্বর আজির তারিখলে এই দিন পিছুয়াই দিয়ে আর আজি এই গণনা আট বাজার লগেলগে আরম্ভ হব ইয়াত যে ভোট গণনা আরম্ভ হব ভোট গণনা তেরটা ভোট কেন্দ্র আছে তেরটা ভোট কেন্দ্রত অনুষ্ঠিত হব আর ইয়াত চল্লিশখন আসনের ভোট যি গণনা করা হব এই নির্বাচনত প্রায় আশি শতাংশতকৈ অধিক যি লোক আছিল ভোটাধিকারে নিজের ভোটাধিকার সাব্যস্ত করেছে ই ভি এমত ভোট বন্দী হয়েছে কিন্তু যথেষ্ট সংখ্যক ব্যালট ভোট আছে কিয়নো এবার বয়সস্থ বয়োজ্যেষ্ঠ লোকসকল সার্ভিস ভোটারসকলের উপরও বয়োজ্যেষ্ঠ লোকসকলকে ধরে বিভিন্ন অসুস্থ ইত্যাদি লোকসকলের ব্যালট ভোটের ব্যবস্থা করেছিল আর এক তার ব্যালট ভোট আছে সেয়া প্রথমে গণনা করা হব আর ব্যালট ভোটের পিছত ইয়াত ইভিএম গণনা করা হব ইভিএম সমূহ তিন রাউন্ডত যদিও আমি দেখিছো যে দেশের বিভিন্ন প্রান্তত কালি আমি নির্বাচনের সময় দেখিছিল যে তেরো রাউন্ড চৌদ্দ রাউন্ড পর্যন্ত গণনা হয় চৌদ্দ রাউন্ড গণনা হয় ইয়ার বিপরীতে ইয়াত তিন রাউন্ড মান গণনাতে ফলাফল ওলাই যাব অর্থাৎ ফলাফলের খুব দীঘলীয়া সময় অপেক্ষা করব নালাগে মোর সঙ্গে হুরেন ফুকন ডাঙরিয়া সংযুক্ত হয়েছে ডিগবৈপুর বিধায়ক বিজেপির বিধায়ক স্বাগতম জানাইছো আর মোর সঙ্গে পার্থজ্যোতি বরা সংযুক্ত হয়েছে আপনার ওসলে আইছো বা আপনি যাওয়া নির্বাচনের ফলাফল মেজিক ওয়ালত আপনি বিভিন্ন পরিসংখ্যা রাখিছে এই পরিসংখ্যা দর্শকলক দেখাবলে অনুরোধ জানালো মিজোরামত যাওয়া নির্বাচন আর এই নির্বাচনের কি পার্থক্য আছে আর কি যাওয়া নির্বাচনের ফলাফল হয়েছিল এবার আমি ক্ষন্তেক সময়ের পিছতে কেনে ধরনের ফলাফল পাম সেয়া বিস্তারিতভাবে ব্যাখ্যা করবলে পার্থ আপনাকে অনুরোধ জানালো পরাগ হয় মোর পিছফালের এই মেজিক ওয়ালখনের যোগেদি মই সেই ব্যাখ্যা আগবঢ়াম 2018 চনের ফলাফল আমার সম্মুখত আছে আর 2023 চনের গণনা আরম্ভ হওয়ার মুহূর্তের পিছতে প্রতিটি মুহূর্তের ফলাফল আমার দর্শকে এইখন ভিডিও ওয়ালত দেখিলে পাব মই যদি 2018 কিছু পরিসংখ্যিক সমীক্ষা আগবঢ়াও MNF 26খন আসন দখল করে শাসনের গাদি দখল করেছিল আর জোরামথাঙ্গা মুখ্যমন্ত্রী হয়েছিল MNF মিজো ন্যাশনাল ফ্রন্ট আর লাভ করেছিল 37.6% ভোট মন করব 37.6% ভোট আর ZPMর কথা বারে বারে চর্চা হয়েছে ZPMে শিরোনাম দখল করেছে জোরাম পিপুলস মুভমেন্ট যাবারও আটখন আসন দখল করে দ্বিতীয় স্থানত আসে আর ভোট পার্সেন্টেজ আসে ভোট পাইছিল 8.5% কিন্তু মন করবলিয়া ফিগারটা বা তথ্যটা হয়েছে কংগ্রেসে 30.17% ভোট শেয়ার পায়ও 5খন আসন সে দখল করেছিল অর্থাৎ বিভিন্ন সমষ্টিত কংগ্রেস আর MNFর মাজত 2018 চনত কংগ্রেস আর MNFর মাজত তুমুল যুঁজ হয়েছিল আর সেই যুঁজত কম মার্জিনত MNF জয়ী হয়েছিল আর যেহেতু সরু রাজ্য মণিপুর আর সমষ্টিবর সরু সরু সমষ্টির ভোটারের সংখ্যাও যথেষ্ট কম মধ্যপ্রদেশ বা একটা সমষ্টিত যান ভোটার তাতক বহু কম মিজোরামের ভোটার তৎসত্ত্বেও মই পুনের কোথাও MNF আর কংগ্রেসের তুমুল যুঁজ হয়েছিল আর সেই যুঁজত প্রায় বেশি সংখ্যক বিধানসভা সমষ্টিত কম মার্জিনে কম পার্থক্যর ভোটে MNFে সেই হাঁহি মারিছিল আর সেই কারণে আমি এই ধরনের একটা ফিগার দেখিছো ZPMে 8.5% ভোট পায় 8খন আসন পালে দ্বিতীয় স্থান পালে আসনের দৃষ্টিত কংগ্রেসে 30.017% আসন পায় 5খন হে আসন দখল করবলে সক্ষম হল তৃতীয় স্থানত কংগ্রেস থাকিবলগিয়া হল এই হয়েছে গণতন্ত্রের এক অন্যতম বৈশিষ্ট্য বিজেপিয়ে এখন আসন পাইছিলে 8.04% ভোট পায় মন করব পুনের 8% ভোট কিন্তু বিজেপিয়ে পাইছিলে ZPMও প্রায় 8-9% ভোট পাইছিলে কিন্তু ZPMে 8খন আসন দখল করলে বিজেপিয়ে 1খন আসন মই যদি এই ম্যাপখনের যোগেদি দেখাও বিজেপিয়ে দখল করা আসনখন হয়েছে এই 36 নম্বর আসনখন যাবার এইখন বিজেপির হাতত আসে আর বুদ্ধধন চাকমা জয়ী হয়েছিল আর এই সমষ্টিটির নাম হয়েছে টুইচাং সমষ্টিরপর বুদ্ধধন চাকমা জয়ী হয়েছিল চাকমা সম্প্রদায় এজন লোক আর অন্যান্য যুর এই সেউজিয়া রঙরে যুর সমষ্টিক আমি নির্ধারিত করেছো সেই হয়েছে MNFর সমষ্টি আর নীলা রঙের যুর আমি নির্ধারিত করেছো সেই হয়েছে
কংগ্রেসের সমষ্টি। গতি 2018 সনের থূলমূল পরিসংখ্যার দৃষ্টিৰে বিশ্লেষণ এই ধরনের কংগ্রেসের বেলিকা দেখা পোৱা গৈছে। কংগ্রেসে সরকার গঠন করেছিল বিভিন্ন সময়ত, লালথান হাওলা মুখ্যমন্ত্রী আছিল 2018-2018 সনলৈকে 10 বছর কংগ্রেসের সরকার আছিলে। লালথান হাওলা এবার প্রতিদ্বন্দ্বিতা করা নাই, কিন্তু কংগ্রেসের অবস্থা খুব ভাল নহয় বলে বিভিন্ন রাজনৈতিক বিশ্লেষকে কব খোঁজে। লালথান হাওলায় প্রতিদ্বন্দ্বিতা করা নাই, তেওঁৰ ঠাইত লাল চাউতাই তেওঁৰ স্থান লৈছে। মিজোরামের কংগ্রেসের দায়িত্ব তেওঁ লাল চাউতাক দিয়া হয়েছে। লাল চাউতাই কেনেদরে কংগ্রেসক আগবাই লৈ যায় সেয়া লক্ষণীয় হব। কিন্তু জেড পি এম এক ফর্মিডেবল ফোর্স হিসাবে জেড পি এমে আত্মপ্রকাশ করেছে। গতি জেড পি এমর আজির পারফরমেন্স, সেই আজির পারফরমেন্সে সরকার কোনে গঠন করব সেই দিকত এক ধারার সৃষ্টি করব, বা সেই দিকত জেড পি এমও সরকার অংশীদার হওয়ার পূর্ণ সম্ভাবনা আছে। এক্সিট পোলে কিন্তু এখন উলমা বিধানসভারহে ইঙ্গিত বহন করেছে। কিন্তু আজির দিনটুত এম এন এফর মুরব্বী জোরাম থাঙ্গাই কৈছে এম এন এফেই একক সংখ্যাগরিষ্ঠতা লাভ করে সরকার গঠন করব। কিন্তু অবকাশ বহু কেইটা আছে। জেড পি এমে যদিহে এম এন এফে মেজিক নম্বর স্পর্শ করব নোৱাৰে, সমর্থন কারপা লব? কংগ্রেসের পর সমর্থন লোৱাৰ অবকাশ নাই, কারণ কংগ্রেস আর এম এন এফে ইটো দলে আনটো দলক হিস্টরিক্যালি প্রতিদ্বন্দ্বিতা করে, ইটো দলে আনটো দলের অপোনেন্ট। কিন্তু তেনে ক্ষেত্রে এন পি এম এন এফে জেড পি এমর সমর্থন লোব নে বিজেপির সমর্থন লোব, যেহেতু এন পি এন এম এম এন এফ বিজেপির অংশীদার, বিজেপির সমর্থন লোৱাৰ পূর্ণ অবকাশ আছে, পূর্ণ সম্ভাবনা আছে। জেড পি এম আর কংগ্রেসে যদিহে পরিসংখ্যার দৃষ্টিতে মেজিক নাম্বার স্পর্শ করে, তেতিয়া জেড পি এম আর কংগ্রেসে সরকার গঠন করব নাকি? এনেবোৰ প্রশ্নর কিন্তু এই মুহূর্তত উত্থাপন হয়েছে। কিন্তু আমি অপেক্ষা করব লাগিব, 12 বজাৰ ভিতর সম্ভবত ছবিখন পরিষ্কার হয়ে পড়ব। পরাগ, হয় ধন্যবাদ জানাইছো পার্থ। একটা বিরতি লৈছো, বিরতির পিছত উভতি আহিম। আর ইতিমধ্যে ভোটগণনা আরম্ভ হওয়ার সময় কাষ চাপিছে। আমি ভোটগণনার সকল খবর বিস্তারিতভাবে জানাম। আমার রিজাল্ট হাবত প্রাঞ্জল শর্মা আছে, প্রাঞ্জল শর্মার সঙ্গে আমি যোগাযোগ করার চেষ্টা করি আর সকল শেহতীয়া তথ্য জানাই যাম। এই মুহূর্তে একটা চমু বিরতি। के कारण, गैस के रिसाव के कारण हजारों भाई बहन, जिनमें हमारे छोटे छोटे बच्चे शामिल थे, उन्होंने अपनी जिंदगी खो दी, असमय काल के गाल में समा गए। भोपाल का वो दृश्य भूलता नहीं है जब सड़कों पर अपनी जान बचाने अपने बच्चों को लेकर भाई और बहन दौड़ रहे थे, और वो भयानक दृश्य ऐसा है कि कई मवेशी भैंसें ऐसी थी जिनके पेट फट गए थे, दौड़ते दौड़ते कई लोग गिरे और हमेशा के लिए दुनिया छोड़ के चले गए। मैं उन सब भाई बहनों के चरणों में श्रद्धा के सुमन अर्पित करता हूं, लेकिन इस संकल्प के साथ कि फिर कोई शहर भोपाल ना बने। ऐसी गैस ट्रेजडी फिर ना दोहराई जाए, हमें सबको सोचना पड़ेगा। केवल मध्य प्रदेश और देश की बात नहीं करता, दुनिया को भी, कि भौतिक प्रगति की अंधी चाह में हम प्रकृति के साथ ऐसा खिलवाड़ ना करें कि प्रकृति हमको ही निगल ले। और इसलिए विकास और पर्यावरण में हमको संतुलन स्थापित करना पड़ेगा। यह धरती सबके लिए है, मनुष्यों के साथ साथ कीट पतंगे, जीव जंतु, पशु पक्षियों के लिए भी है। तो सबके लिए धरती सुरक्षित बने और आने वाली पीढ़ियों के रहने के लायक भी बनी रहे, ऐसे सारे प्रयास न केवल हमको मध्य प्रदेश में बल्कि देश में और दुनिया में सबको करने पड़ेंगे। अभी दुबई में प्रधानमंत्री जी ने, श्रीमान नरेंद्र मोदी जी ने धरती को बचाने के लिए जो आवश्यक कदम उठाने, उनका जिक्र किया था। भारत उस रास्ते पर चलेगा, मध्य प्रदेश भी हर संभव प्रयत्न करेगा कि पर्यावरण के साथ छेड़छाड़ ना हो और आगे हम विकास को ऐसा संतुलित करें कि वो विकास हमारे लिए जानलेवा ना बने।
मैं एक बार फिर गैस पीड़ित भाई और बहनों के जो नहीं रहे उनके चरणों में श्रद्धा के सुमन अर्पित करता हूं, जो हैं उनके कल्याण के काम हम करते रहेंगे और आगे फिर कोई ऐसी ट्रेजेडी ना हो इसके लिए हर संभव प्रबंध करेंगे। भारत और गौरव गुटे विश्वते यार सम्मान स्ट्रॉंग माने माइथन स्टील। हेलो अभी नहीं मैं ही पूछ रहा हूँ। हमारे प्रधानमंत्री श्रीमान नरेंद्र मोदी जी एमपी के मन में है और मोदी जी के मन में भी एमपी है, उनके प्रति असीम श्रद्धा और अगाध विश्वास है। उन्होंने जो यहाँ सभाएं की, जनता से अपील की, वो जनता के दिल को छू गई और उसी के कारण ये परिणाम जो अभी रुझान आ रहे हैं ये प्रमुख कारण है। डबल इंजन की सरकार, दिल्ली में प्रधानमंत्री जी के नेतृत्व में केंद्र सरकार ने जो काम किया उसको यहाँ ठीक से हमने इम्प्लीमेंट किया और जो यहाँ योजनाएं बनी लाडली लक्ष्मी से लेकर लाडली बहना तक का एक अद्भुत सफर जो मध्य प्रदेश ने तय किया, गरीबों के लिए, किसानों के लिए, भांजे भांजियों के लिए जो काम हुए वो भी जनता के दिल को छू गए और एक परिवार मध्य प्रदेश बन गया। अमित शाह जी की अचूक रणनीति, उनका जिस ढंग से यहाँ साथ मिला और हमारे राष्ट्रीय अध्यक्ष श्रीमान जेपी नड्डा जी का मार्गदर्शन, हमारे संगठन के नेतृत्व में कार्यकर्ताओं ने अनथक परिश्रम किया, प्रदेश अध्यक्ष, संगठन महामंत्री, उनके साथ टीम जुटी रही और जैसा भूपेंद्र यादव जी ने, शिव प्रकाश जी ने, अश्विनी वैष्णव जी ने जो मार्गदर्शन किया उससे चुनाव के अभियान को सही गति और दिशा मिली और इसलिए भारत और गौरव गुटे विश्वते यार सम्मान स्ट्रॉंग माने माइथन स्टील। पहले भी कहा था हम बिल्कुल कंफर्टेबल मेजॉरिटी, शानदार मेजॉरिटी भारतीय जनता पार्टी को आएगी क्योंकि जनता का प्रेम हर कहीं दिखाई देता था। सभी कांटे निकाल दिए, आप कह चुके थे पहले भी, अभी भी आप। मैंने पहले भी कहा कि केवल लाडली बहना नहीं, लाडली लक्ष्मी, 50% रिजर्वेशन स्थानीय निकाय के चुनाव में, कन्या विवाह, प्रधानमंत्री जी की जो योजना थी प्रधानमंत्री मातृ वंदना योजना, उसका ढंग से क्रियान्वयन, उसका प्रभाव, बेटी बचाओ बेटी पढ़ाओ जैसे अभियान, संपत्ति की खरीद में बहनों को रजिस्ट्री शुल्क में कमी, फिर 35% भर्तियां, ओवरऑल रिजर्वेशन दिया है बेटियों को, बहनों को, और फिर लाडली बहना ने जिंदगी बदली। तो बहनों के मन में एक असीम प्रेम, एक असीम विश्वास पैदा हुआ। अब हम विस्तार से, अभी तो प्रारंभिक रुझान है लेकिन हमारा विश्वास है कि हम शानदार बहुमत प्राप्त करेंगे। बाकी चर्चा
फिर विस्तार से बात और निश्चित चारि राज्य इतिम्य भोट गणना अब्याहत आने समय उपस्थित आज सांसद दिलीप शैकिया आम प्रतिक्रिया चेस्ा कर इतिम्य प्राय राज्य आग बढ़ी बीजेपी कि कब आसलते जीधरणे आशा करें फल लाभ कर प्रत्याशित भावे आशानुरूप आम फलाफल पार दिशा आम आग बढ़ी यशस्वी प्रधानमंत्री नरेन्द्र मोदी डांगरिया जो साढ़े नौ बस जी गरीब कल्याण जीवन योजना और सर्वस्तर जनगणर उत्थान कारण भारतवर्षक जीधरणे तहतर नेतृत्व भारतवर्ष आग बढ़ी गई से तार प्रतिदान भारतवर्षर जनता आज मध्य प्रदेश राजस्थान छत्तीसगढ़ तेलेंगाना मिजोराम तार प्रतिदान दिवर कारण सजू हो बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। বিৰোধী বিশেষ স্বাগতম জনাইছো মিজোৰামৰ নিৰ্বাচনী ফলাফল আৰু খন্তেক সময়ৰ পিছতে মাত্ৰ 8 মিনিটৰ প্ৰতীক্ষা 8টা মিনিটৰ পিছতেই মিজোৰামৰ নিৰ্বাচনৰ ভোট গণনা অনুষ্ঠিত হ'ব 40খন বিধানসভা আসনৰ বাবে এই নিৰ্বাচন অনুষ্ঠিত হৈছিল ভোট গ্ৰহণ অনুষ্ঠিত হৈছিল আৰু ইয়াত প্ৰায় 80% ভোটারে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছিল 80.46% ভোটারে ভোটাধিকাৰ সাব্যস্ত কৰিছিল অৱশ্যে ভোটৰ সংখ্যা মিজোৰামত তেনেই কম 8 লাখতকৈ কিছু পৰিমাণৰ मात्र बेसि भोटारे इतना भोटाधिकार सब्यस्त करोटार संख्या तेने कम मिजोराम जनगाथनी जनसंख्या कम गति के भोटार कम और यही भोट गणना आरम्भ हम 13টা কেন্দ্ৰত 11খন জিলাৰ 13টা ভোট গণনা কেন্দ্ৰত এই গণনা আৰম্ভ হ'ব আৰু প্ৰতিটো গণনা কেন্দ্ৰতে আমাৰ সাংবাদিক আছে আৰু আমাৰ সাংবাদিকে আমাক সকলো খেতিয়া তথ্য দিব নিউজ 18 ৰিজাল্ট হাবত আমাৰ জ্যেষ্ঠ সাংবাদিক প্ৰাঞ্জল শৰ্মা আছে প্ৰাঞ্জল শৰ্মাই সকলো খবৰ দিব ইতিমধ্যে আমি আইজলৰ পৰা নীলয় ভট্টাচাৰ্যৰ পৰা সকলো খেতিয়া খবৰ লৈছোঁ আৰু আমি সকলো লাইভ সম্প্ৰচাৰ কৰি থাকিম আইজলতেই ভোট গণনা আৰম্ভ হৈছে এতিয়া আৰম্ভ হ'ব আৰু বিষয়াসকল সাজু হৈছে ইতিমধ্যে আমি দেখুৱাইছিলোঁ লৈ যোৱা হৈছে ইভিএম বাকচৰ ডাঙৰ টোপোলা আৰু ইভিএমসমূহ লৈ যোৱা হৈছে আৰু ইভিএম গণনা কৰাব প্ৰথম পোষ্টেল বেলটৰ গণনা কিন্তু তিনিটা ৰাউণ্ডৰ পৰা তিনি ৰাউণ্ডৰ ভোট গণনাতেই এই গণনা প্ৰক্ৰিয়া অন্ত পৰিব বুলি ধৰা হৈছে আৰু খুব সোনকালে ফলাফল প্ৰকাশ পাব লক্ষণীয় হ'ব যে পুৰণা দল MNF পুৰণা দল যি মিজো সংগ্ৰামৰ সৈতে জড়িত মিজো সশস্ত্ৰ বিদ্ৰোহৰ সৈতে জড়িত তেওঁলোকে এবাৰ ক্ষমতা পুনৰ দখল কৰিবলৈ সক্ষম হ'ব নে নতুনকৈ গঠন কৰা দল বিগত নিৰ্বাচনৰ প্ৰাকখনত 2018 চনৰ প্ৰাকখনত ZPM গঠন কৰিছিল লালদুহুমাই এই ZPM আমি লালদুহুমা আমি পোনপটীয়া সম্প্ৰচাৰ পাইছোঁ পোনে পোনে তেওঁৰ ওচৰলৈ গৈছোঁ ZPMৰ অধ্যক্ষ I have repeatedly said that we don't want to make any comment or statement until and unless the counting is over. We are hopeful, that's all. MNF is led by a false prophet. If he says so, that the result will be the negative. That's why we are confident. We are confident. Everybody knows about these reports, the opinion polls taken, so many YouTubers in Mizoram, they have done so many opinions here and there, even in the remote corner of the state, and as well as by the national medias, and all these results of the exit polls pointed towards us. Right from the beginning, we said that we are going to have a comfortable majority. We are going to form a stable government. We don't need any other political party. সেয়া আছিল ZPMৰ অধ্যক্ষ লালদহুমা তেওঁ চাৰ্চিপ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু তেওঁৰ মূল প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছৰ সৈতে হ'ব বুলি ধাৰণা কৰা হৈছে পূৰ্বানুমান কৰা হৈছে আৰু এই সমষ্টিটোৰ পৰা তেওঁ বিজয়ী হৈ আহিবনে নাহে প্ৰথম প্ৰশ্ন দ্বিতীয় তেওঁৰ দলে সংখ্যাগৰিষ্ঠতা লাভ কৰিবনে নকৰে সেয়া দ্বিতীয় প্ৰশ্ন কিন্তু তেওঁ এই মুহূৰ্তত আত্মবিশ্বাসী তেওঁৰ কথাত দেখিবলৈ পোৱা গৈছে যে তেওঁ আত্মবিশ্বাসী আনহাতে আইজল এই সমষ্টিৰ পৰা মুখ্যমন্ত্ৰী জোৰাম থাংগাই প্ৰতিদ্বন্দ্বিতা কৰিছে তেওঁৰো মূল প্ৰতিদ্বন্দ্বী কংগ্ৰেছৰে হ'ব বুলি পূৰ্বানুমান কৰা হৈছে
হৈছে আৰু এই দুইজনৰ ভাগ্য নিৰ্ণয় হ'ব কণ্টেক সময়ৰ পিছতে আৰু কিছু সময় মাত্ৰ 4 মিনিটৰ প্ৰতীক্ষা 4 মিনিটৰ পিছতে নিৰ্বাচনী ফলাফল লৈ আমি আহিম হবিছৰে আৰু বিতংভাৱে সকলো ভোট কেন্দ্ৰৰ পৰা আমি লৈ আহিম আমি দেখুৱাইছো কিছু ইয়াৰ গুৰুত্বপূৰ্ণ যি পাৰ্টিসকল আছে গুৰুত্বপূৰ্ণ পাৰ্টিৰ সমষ্টি আৰু তেওঁলোকৰ মূল প্ৰতিদ্বন্দ্বী কোন আমি সেই তথ্যসমূহ দেখুৱাই থাকিম আৰু তাৰ লগে লগে পৰিসংখ্যা গুৰুত্বপূৰ্ণ কথা এই নিৰ্বাচনত ভোটাৰ যিসকল আছে ভোটাধিকাৰ সাব্যস্ত কৰিলে 80.46% এই ভোটাধিকাৰ সাব্যস্ত কৰিলে আৰু তেওঁলোকৰ ভোটেৰে এবাৰ নিৰ্বাচিত হ'ব প্ৰাৰ্থী 40 জনকৈ বিধায়ক আৰু তেওঁলোকে চৰকাৰ গঠন কৰিব এই নিৰ্বাচনী যি সমগ্ৰ প্ৰক্ৰিয়া এই সমগ্ৰ প্ৰক্ৰিয়া শান্তিপূৰ্ণভাৱে অতিবাহিত হৈছে আৰু এই ভোটগণনাও শান্তিপূৰ্ণভাৱে অতিবাহিত হ'ব বুলি ধাৰণা কৰা হৈছে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আৰু এই যি নিৰ্বাচন আছে এই নিৰ্বাচনে মিজোৰামত আচলতে এটা পুৰণা যি নিৰ্বাচনী শৈলী বা পুৰণা যি ৰাজনৈতিক চৰকাৰ চলোৱাৰ এক পদ্ধতি আছে আৰু তাৰ বিপৰীতে জে পি এমে যুৱসকলৰ মাজত কিছু নতুন ধ্যান ধাৰণা নতুন চিন্তা চৰ্চা আৰু পৰিৱৰ্তনৰ কিছু নতুন প্ৰতিশ্ৰুতি লৈ আহিছে কাক এতিয়া সমৰ্থন কৰিলে সেইটোৱেই অতি গুৰুত্বপূৰ্ণ হ'ব আৰু এই সময়ছোৱাত কালি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোৱা এক বক্তব্য অত্যন্ত গুৰুত্বপূৰ্ণ সেই অংশটো মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্য য'ত তেওঁ কৈছে যে দুটা আঞ্চলিক দলৰ যিকোনো এটা দলে ক্ষমতা দখল কৰিব আৰু যিটো দলেই নকৰক কিয় সেয়া এন ডি এৰ সৈতে থাকিব তেওঁলোক এন ডি এৰ সৈতে যুক্ত হৈ থাকিব সেই বিষয়টো কৈছে সাধাৰণতে মিজোৰামৰ আভ্যন্তৰীণ বিষয়তকৈ বহিৰাজ্যৰ বিষয়ে বেছি গুৰুত্বপূৰ্ণ কথা অসমৰ সৈতে সীমা সমস্যা কলাশিপ জিলা আমি দেখিছোঁ বৰাক উপত্যকা সংলগ্ন এই এলেকাত হিংসাত্মক ঘটনা সংঘটিত হৈছিল গুলীচালনাৰ ঘটনা সংঘটিত হৈছিল হতাহতৰ ঘটনা দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছিল দুয়োখন ৰাজ্যৰ তেতিয়াৰ পৰা মুখ্যমন্ত্ৰী পৰ্যায়ত বিষয়া পৰ্যায়ত মন্ত্ৰী পৰ্যায়ত কিবা লানিও আলোচনা হৈছে এইটো এটা মিজোৰামৰ সীমান্তৱৰ্তী অসম সীমান্তৱৰ্তী এলেকাৰ এটা গুৰুত্বপূৰ্ণ ইছ্যু মণিপুৰৰ হিংসাত্মক ঘটনা আৰু মণিপুৰৰ পৰা অহা জো কুকি জমি শৰণাৰ্থীসকল এটা গুৰুত্বপূৰ্ণ বিষয় বিশেষকৈ মণিপুৰত খ্ৰীষ্টধৰ্মী লোকসকলৰ ওপৰত অত্যাচাৰ চলোৱা বুলি যি অভিযোগ আনিছে সেইটো এটা গুৰুত্বপূৰ্ণ বিষয় হিমন্ত বিশ্ব শৰ্মাৰ কালিৰ যি বক্তব্য সেই বক্তব্য মই এবাৰ দেখুৱাব বিচাৰিছোঁ হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্যই যথেষ্ট তাৎপৰ্য বহন কৰিছে এই মুহূৰ্তত ৰাজ্যৰ জনসাধাৰণৰ ওচৰত শিৰ নত কৰি তেখেতসকলক মই হৃদয়ৰ গভীৰতম কোণৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ এই নিৰ্বাচনৰ ফলাফলে পুনৰ এবাৰ প্ৰমাণ কৰিলে যে ভাৰতবাসী ৰাজ্যৰ অসীম মৰম শ্ৰদ্ধা চেনেহ শুভেচ্ছা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত আছে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতত তৃতীয়বাৰৰ বাবে বিজেপিয়ে চৰকাৰ গঠন কৰিব তাক আজিৰ ফলাফলে পুনৰ এবাৰ প্ৰতীয়মান কৰিলে মই আটাইকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ মোৰ এটাই মই জানো যে ভাল ফলাফল হৈছে আৰু আগলৈও বিজেপিৰ আৰু বেছি ভাল ফলাফল হ'ব আমি সদায় নিৰ্বাচনেই হওক জনসাধাৰণৰ ৰায় হওক সদায় শিৰ নত কৰি স্বীকাৰ কৰিব লাগে ভাল বেয়া দুয়োটাই চলে বহুত বেছি ফূৰ্তি কৰা বহুত বেছি আনন্দ কৰা ৰিজাল্ট নোলাওঁতেই এইবিলাক ঠিক কথা নহয় কিন্তু ঠিক আছে কিছুমানে সেইটো ৰাস্তাত চলে মোৰ কমেণ্ট দিবলগীয়া একো নাই তাত 24লৈকে আৰু কেইদিন আছে নামতহে 24 ইলেকশ্যনটোতো ফেব্ৰুৱাৰীতে এনাউন্সমেণ্ট হ'ব গতিকে আৰু 60 দিন আছে মাত্ৰ নামতহে 24 বুলি কৈ আছোঁ ইলেকশ্যনটো ডিক্লেয়াৰ হৈ যাব 2 বা 3 মাৰ্চতে গতিকে এইটো ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী 2 মাহ 3 মাহহে আছে 24টো নাই আৰু মাজত 2 মাহ 3 মাহ আছে তাৰ কেণ্ডিডেট এনাউন্সমেণ্ট হ'বই নিৰ্বাচনৰ